সংগীত নাটক অকাডেমি বটাপ্রাপক বিশিষ্ট সত্ৰীয়া নৃত্যগুৰু আৰু সত্ৰীয়া নৃত্যক অতি শুদ্ধ ৰূপত আৰু নিৰবিচ্ছিন্নভাৱে লাগি আগবঢ়াই দিয়া সেইগৰাকী বিশিষ্ট নৃত্যগুৰু আমাৰ লগত আছে। আৰু প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ ডেমক্ৰেচি লাইভ মৰমলেন পৰিয়ালৰ তৰফৰ পৰা যে আপোনাৰ দৰে সেই প্ৰকৃত সত্তাক ধৰি ৰখা এজন ব্যক্তি আজি সেই প্ৰাপ্তিত আমি সকলো সুখী আচলতে। ধন্যবাদ। আজি বহুত দিনৰ মূৰত এই বঁটাটো দিলে ভাৰত চৰকাৰে সংগীত নাটক একাডেমি, ভাল লাগিছে, অতি ভাল লাগিছে। কাৰণ মোৰ ভাল লগাতকৈও মোৰ যিসকল ছাত্ৰ ছাত্ৰী, এই ছাত্ৰ ছাত্ৰীসকলেও ভাল লাগিছে, আৰু সেই ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক পিতৃ মাতৃ সেইসকলেও খুব ভাল পাইছে। আৰু এইটো মোক যোনেই মানে শুভেচ্ছা জনাইছে সকলোৱে এটা কথাই কৈছে যে আপুনি আৰু কেইবাবছৰ আগত পাব লাগিছিল। ৰত্ন ফেলো প্ৰাপক আৰু বিশিষ্ট নাট্যকাৰ পৰিচালক অভিনেতা আমাৰ নজৰ আছে দুলাল ৰয়। প্ৰথমতে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ ডেমক্ৰেচি লাইভৰ তৰফৰ পৰা। আৰু এই প্ৰাপ্তিয়ে আচলতে কোন পৰ্যায়ত সুখক আচলতে মানে পৰিণত কৰে? মই এই প্ৰাপ্তিটো মই অকলে লোৱা বুলি মোৰ যোগ্যতাৰ কাৰণে মই পোৱা বুলি মই নাভাবোঁ। মই সমগ্ৰ যুৱ নাট্যকৰ্মী, মোৰ জ্যেষ্ঠ নাট্যকৰ্মী, মোৰ কনিষ্ঠ নাট্যকৰ্মী আৰু এই নাট্য জগতৰ যিসকল ব্যক্তি আছে জড়িত হৈ দৰ্শকৰ শাৰীত, সংগীতৰ শাৰীত, অভিনয়ৰ শাৰীত, কলা কৌশলীৰ শাৰীত সকলোৰে লগ সকলোকে একে হৈ লগ লাগিহে মই এই সন্মানৰ অধিকাৰী হ'ব বিচাৰোঁ। আৰু মই নিজৰ নিজস্ব কোনো কাৰণ আপোনালোকে জানে যে নাটক এটা কালেক্টিভ আৰ্ট, গতিকে কালেক্টিভ আৰ্ট যেতিয়া অকলে কৰা কাম নহয় যেতিয়া ইয়াৰ এটা লগ লাগিব, ইয়াৰ এটা সমদল লাগিব। গতিকে সমদলত যিসকল জড়িত হৈ আছে তেওঁলোকক লৈহে মই গৌৰৱান্বিত, তেওঁলোকক লৈহে মই তেওঁলোকৰ ভাগীদাৰ মই হৈছোঁ আৰু সেইটোতে মই আনন্দ লাভ কৰিছোঁ। সংগীত নাটক অকাডেমি বঁটাপ্ৰাপক আমাৰ ৰামকৃষ্ণ তালুকদাৰ ডাঙৰীয়া আছে। গতিকে আজি আন এক বিশেষ এটা মহেন্দ্ৰ ক্ষণ বুলি ক'ব লাগিব যে আপোনাৰ গুৰু সংগীত নাটক অকাডেমি বঁটা লাভ কৰিছে, সেই অনুষ্ঠানত আপুনি আছে, আপুনি ইতিমধ্যে অতি অন্তৰেৰে খোলা অন্তৰেৰে গোটেই কথাখিনি কৈছে, তো কেনেকৈ আপুনি সেই আৱেগটো প্ৰকাশ কৰিব? আচলতে সেয়া আছিল 1982 চন, মোৰ এটা বিশেষ মহেন্দ্ৰখনত মই মোৰ শ্ৰদ্ধাৰ গুৰু গোবিন্দ শইকীয়া ছাৰৰ ওচৰত মই মোৰ সত্ৰীয়া নৃত্য আদি পাঠ আৰম্ভ কৰিছিলোঁ। আৰু তেতিয়াৰ পৰা আজিলৈকে প্ৰায় তেখেতৰ লগত মোৰ শিক্ষা, শিক্ষণ, প্ৰশিক্ষণ আৰু প্ৰদৰ্শন গোটেইখিনি আচলতে চলি আছে। আৰু তেখেতৰ যিখিনি শিক্ষা পদ্ধতি, এই শিক্ষা পদ্ধতি আচলতে অতি উচ্চমানৰ আছিল। আৰু তেওঁ এগৰাকী এনেকুৱা ধৰণৰ শিক্ষক যিগৰাকী আচলতে অসম চৰকাৰে প্ৰথমখন এপইণ্টমেণ্ট দিছিল, অসম চৰকাৰে সত্ৰীয়া নৃত্য শিকাবলৈ দিয়া প্ৰথমখন যিখন এপইণ্টমেণ্ট আছিল সেইখন শ্ৰদ্ধাৰ গোবিন্দ শইকীয়া ছাৰে এইখন পাইছিলে প্ৰথম। হয়, এনেকুৱা এটা পবিত্ৰ ক্ষণত আমি আজি ইয়াত উপস্থিত আছোঁ। ইমান এটা ভাল খবৰ
অসমৰ কাৰণে, ভাৰতবৰ্ষৰ কাৰণে, কাৰণ ভাৰতবৰ্ষৰ কাৰণে বুলি এইটো কাৰণে কৈছোঁ যে আমাৰ অসমৰ মানুহ এজনে ফেলোত পাইছে নৃত্য জগতৰ আমাৰ গুৰু, শ্ৰদ্ধাৰ গুৰু, মোৰ গুৰুৰ গুৰু, যাৰ নাম ল'বলৈও আমাৰ ভয় লাগে। তেখেতৰ আজি এনেকুৱা এটা পবিত্ৰ অনুষ্ঠানত আমি আজি উপস্থিত থাকিব পাৰি, আমি ভগৱন্তৰ ওচৰত আমি মানে ঋণী হৈ থাকিলোঁ যে আমাক এই অনুষ্ঠানটোত ভাগ ল'বলৈ দিলে। আজি সঁচাকৈ অতি সৌভাগ্যৰ দিন বুলি ভাবিছোঁ, কাৰণ একেলগে এখন মঞ্চত আমাৰ দুলালৰ ছাৰ আৰু গুৰু গোবিন্দ শইকীয়া ছাৰক সন্মান প্ৰদান কৰা হৈছে, আৰু সেই অনুষ্ঠানখনত আমাৰ গুৰু আছে আৰু গুৰুৰ গুৰু আছে। গতিকে আমি আচলতে আজি অতিকৈ আনন্দিত, এনেকুৱা তেওঁলোকৰ আমি দীৰ্ঘায়ু কামনা কৰিলোঁ, তেওঁলোকে এই নৃত্য জগতত যাতে আৰু বহু দূৰ আগুৱাই যাব পাৰে। আজি ভাৰত চৰকাৰৰ দুটাকৈ বহুত ডাঙৰ সন্মান আমাৰ অসমলৈ আহিছে। প্ৰথমতে সংগীত একাডেমি ৰত্ন আমাৰ দুলালৈ ছাৰ আৰু লগতে গোবিন্দ শইকীয়া ছাৰ, দুইজন গুৰুৰ লগতে আমি বহুত কাম কৰিছোঁ। সকলক মঞ্চত তেওঁ ঠাই দিছে দুলালৈ ছাৰে, আৰু সত্ৰীয়া একাডেমিৰ সঞ্চালক হৈ সত্ৰীয়ানিতক বিশেষ দুপদ দুপে আগুৱাই নিলে। তেওঁৰ ওপৰত অতি সুখী আমাৰ বাবে গুৰুবোৰ, কাৰণ আমি ৰতনধ্যাম, হাইস্নাম কানাহেলাল আৰু ইফালে বিজয় তেণ্ডুলকাৰ, হবিব তনবীৰ আদিৰ লগত, ইব্ৰাহিম অলকাজীৰ লগত আমি দুলালৰ ছাৰক ধৰিব পৰা হ'লোঁ। আমিও পৰম সৌভাগ্য যে আমাৰ এই অনুষ্ঠানটো, ৰত্নজা সনাতন কলাপীঠ অনুষ্ঠানটো জন্ম হৈছিল 2013 বৰ্ষৰ জুন মাহত, আৰু আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিল আজিৰ আমাৰ সংগীত নাটক একাডেমি বঁটাপ্ৰাপক আপোনাৰ নাটক ৰত্ন একাডেমি ৰত্ন প্ৰাপক দুলাল ৰয়ে আনুষ্ঠানিকভাৱে ৰত্নজাক আগত ৰাখি, গুৰু গোবিন্দ শইকীয়াক আগত ৰাখি তেনেকৈ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিল। আৰু সেইগৰাকীয়ে, সেই স্কুলখনক আৰম্ভ কৰা গৰাকীয়ে আজি সংগীত নাটক ৰত্ন বঁটা পাইছে, গতিকে আমাৰ কিমান সৌভাগ্য। আৰু গুৰু গোবিন্দ শইকীয়াই সেই দিন ধৰিয়ে আমাৰ স্কুলখনত সত্ৰীয়া নৃত্যৰ প্ৰশিক্ষণ দিয়াইছে, আৰু অন্যান্য অনুষ্ঠানবিলাক আপোনালোকে জানে, বৰগীতে হওক, লোকগীতে হওক, হোলীগীতে হওক, এই ধৰণৰ কামখিনি আমি কৰি আহিছোঁ।